এঙাৰক এশবাৰ ধুলেও সি কেতিয়াও বগা নহয়। আচলতে হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ কেতিয়াও যুক্তি আৰু তথ্য সহকাৰে অখিল গগৈৰ লগত মুখামুখি হোৱাৰ সাহস নাছিল, নাই আৰু ভৱিষ্যতেও কেতিয়াও নহ'ব। বিভিন্ন কৌট কৌশলেৰে তেখেতসকলে অখিল গগৈক অসম বিধানসভাত অংশগ্ৰহণৰ পৰা বাধা দিবলৈ চেষ্টা চলাই আছে। অতি স্পষ্টকৈ প্ৰমাণ হৈ পৰিছে যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজি অসম বিধানসভাৰ পবিত্ৰ মজিয়াত সম্পূৰ্ণ মিছা বক্তব্য দিছে আৰু মিছা বক্তব্যৰে অখিল গগৈক বিধানসভাত অংশগ্ৰহণৰ পৰা বিৰত ৰাখিবলৈ কূট কৌশলৰ গ্ৰহণ কৰিছে। আমি ভাবিব পাৰোঁ নেকি যে হিমন্ত বিশ্ব শৰ্মা এজন মানসিক ৰোগী? আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসম বিধানসভাত ৰাইজৰ দলৰ কাৰাৰুদ্ধ সভাপতি তথা শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ সন্দৰ্ভত যথেষ্ট অপমানসূচক আৰু তুচ্ছতাচিল্যৰ ভৰা মন্তব্য প্ৰদান কৰিছে। আমি এই সন্দৰ্ভত আমাৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিব বিচাৰিছোঁ। হিমন্ত বিশ্ব শৰ্মাই ডাঙৰীয়াই মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰাৰ পাছত আমি সকলোৱে অধীৰ আগ্ৰহেৰে আশা কৰিছিলোঁ যে এইবাৰ শৰ্মা ডাঙৰীয়াই অন্ততঃ নিম্ন খাপৰ কৌতুক অভিনেতাৰ দৰে আচৰণ নকৰি দায়িত্বশীল ৰাজনেতাৰ আচৰণ কৰিব, কিন্তু সেয়া তেওঁ নোৱাৰিলে। তাৰ কাৰণ আমি সকলোৱে জানো যে এঙাৰক এশবাৰ ধুলেও সি কেতিয়াও বগা নহয়। আচলতে হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ কেতিয়াও যুক্তি আৰু তথ্য সহকাৰে অখিল গগৈৰ লগত মুখামুখি হোৱাৰ সাহস নাছিল, নাই আৰু ভৱিষ্যতেও কেতিয়াও নহ'ব। আৰু সেইকাৰণে বিভিন্ন কৌট কৌশলেৰে তেখেতসকলে অখিল গগৈক অসম বিধানসভাত অংশগ্ৰহণৰ পৰা বাধা দিবলৈ চেষ্টা চলাই আছে। আমি এই ক্ষেত্ৰত চাৰিটা মূল কথা ক'ব বিচাৰিছোঁ। প্ৰথম কথা, আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে যে অখিল গগৈ মানসিক ৰোগী, তেখেতৰ মানসিক ৰোগৰ চিকিৎসা চলি আছে আৰু সেইবাবে তেখেতে বিধানসভাত অংশগ্ৰহণ কৰিব নোৱাৰে। আপোনালোক সকলোৱে জানে অখিল গগৈ ডাঙৰীয়াই শপত গ্ৰহণৰ দিনা অৰ্থাৎ যোৱা 21 মে'ত বিধানসভাৰ অধ্যক্ষ মহোদয়ক তেখেতৰ বিধানসভাৰ পৰৱৰ্তী দিন দুটাত অংশগ্ৰহণৰ কাৰণে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰি দিবলৈ অনুৰোধ জনাইছিল। তাৰ পৰৱৰ্তী সেইদিনাই আমি অখিল গগৈ ডাঙৰীয়াই অধ্যক্ষ মহোদয়ৰ পত্ৰ পাইছিল আৰু সেই পত্ৰত তেখেতে কৈছিল যে যথাযোগ্য কৰ্তৃপক্ষৰ লগত বিষয়টো আলোচনা কৰি আছে। 22 তাৰিখে অসম চৰকাৰৰ গৃহ আৰু ৰাজনৈতিক বিভাগৰ পৰা এখন পত্ৰ আহে, যি বিভাগৰ দায়িত্বত আছে স্বয়ং মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। গৃহ আৰু ৰাজনৈতিক বিভাগৰ পত্ৰত কোৱা হয় যে অখিল গগৈৰ গোচৰ NIAৰ বিচাৰাধীন হৈ আছে, সেয়েহে তেখেতে NIA আদালতৰ দ্বাৰস্থ হ'ব লাগে। কিন্তু আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কয় যে আইন শৃংখলা ল এণ্ড অৰ্ডাৰ ফালৰ পৰা অখিল গগৈ বিধানসভাত অংশগ্ৰহণ কৰাৰ কোনো সমস্যা নাই, কেৱল তেখেতৰ মানসিক ৰোগৰ চিকিৎসা চলি আছে কাৰণে তেখেতে বিধানসভাত অংশগ্ৰহণ কৰিব নোৱাৰে। আমি এতিয়া কাৰ বক্তব্য সঁচা বুলি ধৰি ল'ম? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বক্তব্য নে অসম চৰকাৰৰ গৃহ আৰু ৰাজনৈতিক বিভাগৰ বক্তব্য? গৃহ আৰু ৰাজনৈতিক বিভাগেও নিশ্চয় তেখেতসকলৰ এই পত্ৰ দিয়াৰ পূৰ্বে তেখেতসকলৰ বিভাগীয় মন্ত্ৰী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক সুধিয়েই এই বক্তব্য প্ৰেৰণ কৰিছে। গতিকে অতি স্পষ্টকৈ প্ৰমাণ হৈ পৰিছে যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজি অসম বিধানসভাৰ পবিত্ৰ মজিয়াত সম্পূৰ্ণ মিছা বক্তব্য দিছে আৰু মিছা বক্তব্যৰে অখিল গগৈক বিধানসভাত অংশগ্ৰহণৰ পৰা বিৰত ৰাখিবলৈ কূট কৌশলৰ গ্ৰহণ কৰিছে। দ্বিতীয় কথাটো হ'ল যে অখিল গগৈৰ কেইবাটাও ৰোগৰ চিকিৎসা চলি আছে, কিন্তু এজন ৰোগীৰ কি ৰোগৰ চিকিৎসা চলি আছে সেয়া ৰোগীগৰাকীৰ ব্যক্তিগত গোপনীয় বিষয় আৰু সেই বিষয়টো গোপনীয় হৈ থকাটো ৰোগীগৰাকীৰ বিশেষাধিকাৰ আছে। আৰু আজি দুৰ্ভাগ্যজনকভাৱে বিধানসভাৰ পবিত্ৰ মজিয়াত এজন ৰোগীৰ ৰোগৰ বিষয়ক লৈ তুচ্ছতাচিল্য কৰিছে মুখ্যমন্ত্ৰী, সেইগৰাকী মুখ্যমন্ত্ৰী যিগৰাকী মুখ্যমন্ত্ৰী দীৰ্ঘদিন ধৰি স্বাস্থ্য বিভাগৰ দায়িত্বত আছে আৰু আজি তেখেতে অসম বিধানসভাৰ মজিয়াত এগৰাকী ৰোগীৰ বিশেষাধিকাৰ ভংগ কৰিছে। আমি ৰাইজৰ দলে এই বিষয়টো যথাযোগ্য কৰ্তৃপক্ষৰ দৃষ্টিগোচৰ কৰিম বুলি আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। তৃতীয় কথাটো হ'ল অখিল গগৈৰ মানসিক ৰোগ আছে, তাৰ প্ৰমাণ দিবলৈ আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে যে বিধানসভালৈ আহি অখিল গগৈয়ে কোভিড প্ৰট'কল ভংগ কৰি ইখন টেবুলৰ পৰা সিখন টেবুললৈ গৈছে। এই কথাটোৱে যদি মানসিক ৰোগৰ প্ৰমাণ বুলি আমি ধৰি লওঁ, তেন্তে আমি ভাবিব পাৰোঁ নেকি যে হিমন্ত বিশ্ব শৰ্মা এজন মানসিক ৰোগী বুলি? কাৰণ আমি দেখা পাইছোঁ যে তেখেতে কোভিড প্ৰট'কল ভংগ কৰি বিভিন্ন অনুষ্ঠানত অংশগ্ৰহণ কৰি আছে,
যিদিনাখন অসমত কোনো ধৰণৰ পাৰ্টি হ'ব নোৱাৰিব এনেকুৱা বিভিন্ন কথা কৈ ডিজিপি আৰু মুখ্য সচিবে সংবাদমেল দিছিল তাৰ পিছদিনা আমি দেখা পাইছিলোঁ হিমন্ত বিশ্ব শৰ্মাই মাজুলীলৈ গৈ কণ কণ কিশোৰবিলাকক লগত লৈ তেখেতে ভোজ ভাতত অংশগ্ৰহণ কৰিছিল এজন কোভিড ৰোগীক লগত লৈ তেখেতে মাজুলীৰ বিভিন্ন ঠাই পৰিভ্ৰমণ কৰিছিল তাৰপিছত তেখেতৰ কোভিড ৰোগৰ পৰীক্ষা কৰা হৈছিল নাই এইবিলাক কথা ৰাজহুৱা কৰা নাই আৰু তাৰ পৰৱৰ্তী সময়তো আনকি আমি কালিও দেখা পাইছোঁ যে তেখেতে যেতিয়া অক্সিজেনৰ এখন ট্ৰেইন আহিছে তেতিয়াও কোভিড প্ৰট'কল ভংগ কৰি তেখেতে সেই ৰেলখন তেখেতে আদৰণি জনাইছে গতিকে যদি কোভিড প্ৰট'কল ভংগ কৰি ইজনৰ ওচৰলৈ যোৱাটোৱে যদি মানসিক ৰোগৰ কাৰণ হয় আমি ধৰি ল'ম নেকি যে হিমন্ত বিশ্ব শৰ্মাও এজন মানসিক ৰোগী বুলি আৰু চতুৰ্থ আৰু মূল কাৰণটো হ'ল আচলতে হিমন্ত বিশ্ব শৰ্মাই হওক বা বিজেপি চৰকাৰখনেই হওক তেখেতসকলে কেতিয়াও অসম বিধানসভাত অখিল গগৈৰ সাহসী আৰু সবল উপস্থিতি নিবিচাৰে আৰু সেইকাৰণে বিভিন্ন কূট কৌশলেৰে অপযুক্তিৰে আৰু তালিবাজিৰে অখিল গগৈক বিধানসভাত অহাত তেখেতসকলে বাধা দি ৰাখিব বিচাৰিছে আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰ প্ৰত্যাহ্বান জনাই ক'ব বিচাৰিছোঁ অখিল গগৈয়ে ৰাজ্যপালৰ ভাষণৰ সন্দৰ্ভত দিয়া লিখিত বক্তব্যত আহ্বান জনাইছিল যে কোভিড সন্দৰ্ভত অসমৰ নিবনুৱা সমস্যা সন্দৰ্ভত অসমৰ বানপানী সমস্যা সন্দৰ্ভত অসম বিধানসভাৰ বিশেষ অধিৱেশন আহ্বান কৰিব লাগে আৰু আপোনালোকে বিশেষ অধিৱেশন আহ্বান কৰক আৰু তাতেই যুক্তি তৰ্কৰে তথ্য সহকাৰে অখিল গগৈক বিধানসভাত অংশগ্ৰহণৰ অনুমতি দিয়ক আৰু সমগ্ৰ অসমবাসীয়ে গম পাব তেতিয়া আচলতে কোন প্ৰকৃত ৰোগী আৰু এইটোকে যদি আপুনি কৰিব নোৱাৰে তেনেহ'লে আমি ধৰি ল'ম যে আপুনি পলায়ন কৰিছে ব্ৰিটিছসকলে যেতিয়া যুদ্ধত হাৰে তেতিয়া তেখেতসকলৰ পোহনীয়া সংবাদ মাধ্যমৰ জৰিয়তে তেখেতসকলে বাতৰি পৰিৱেশন কৰে যে বাহাদুৰিছে পিছে হতা অৰ্থাৎ বীৰত্বৰে পিছুৱালে আৰু আপুনিও যদি এতিয়া অখিল গগৈৰ লগত যুক্তিতৰ্কৰে অৱতীৰ্ণ হ'বলৈ সাহস নকৰে আমিও ধৰি ল'ম যে আপুনিও বীৰত্বৰ সৈতে পিছুৱালে